মঙলদৈ অসামরিক চিকিৎসালয়খনৰ নামটোৱে কিবা বিতর্কিত নাম আৰু বিভিন্ন সময়ত বিতর্কৰ সাঙুৰ খাই আহিছে আৰু শেহতীয়াভাৱে ধূলাকাণ্ডৰ লগত জড়িত হৈ পৰাৰ কাৰণে মঙলদৈ অসামরিক চিকিৎসালয়ত কৰ্মৰত তিনিগৰাকী ডক্টৰক নিলম্বিত কৰাৰ লগতে জেল হাজতলৈ পঠিওৱা হৈছিল আৰু যোৱা 21 নৱেম্বৰত অসম চৰকাৰে এক নিৰ্দেশনা যোগে এই ডক্টৰকেইজনক হাইলাকান্দিৰ এছ কে ৰয় চিভিল হস্পিটেললৈ বদলি কৰিছিল আৰু দুগৰাকী বেলেগ ডক্টৰ বিজয় কুমাৰ ভট্টাচাৰ্য আৰু ডক্টৰ নিপেন কুমাৰক মঙলদৈ অসামৰিক চিকিৎসালয়ত যোগদান কৰাৰ কাৰণে এক নিৰ্দেশনা দিছিল কিন্তু এই যি দুগৰাকী ডক্টৰক মঙলদৈ অসামৰিক চিকিৎসালয়ত যোগদান কৰিবলৈ দিয়া হৈছিল জইন ডাইৰেক্টৰ এগৰাকীয়ে তেখেতক মঙলদৈ অসামৰিক চিকিৎসালয়ত এই দুজন ডক্টৰক সেৱা কৰাৰ কাৰণে যিখিনি সুবিধা কৰি দিব লাগিছিল সেইখিনি কৰি দিয়াত ব্যৰ্থ হৈছে আৰু ইয়াৰ পৰা যিকেইজন নিলম্বিত হৈছে বা ইয়াৰ পৰা ট্ৰেঞ্চফাৰ কৰা হৈছে সেইকেইজনে মানে তেখেতসকলৰ দায়িত্বত থকা কাম কাজখিনি চমজি দিয়া নাই বুলি আমি জানিব পাৰিছোঁ এতিয়া কথাটো হ'ল যিকেইজন ডক্টৰে নিজৰ কুকৃতিৰ কাৰণে যি নিজৰ কুকৰ্মৰ কাৰণে নিলম্বিত হ'বলগীয়া হ'ল জেল হাজতলৈ যাব লগীয়া হ'ল আৰু তেখেতসকলে মঙলদৈ অসামৰিক চিকিৎসালয়খন এৰি যাব নোখোজাৰ কাৰণটো কি নিশ্চয় তেখেতসকলে মঙলদৈ অসামৰিক চিকিৎসালয়খনক এটা বেলেগ ধৰণে ব্যৱহাৰ কৰি আছে গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ যে আপোনালোকক যিহেতু মঙলদৈ অসামৰিক চিকিৎসালয়ৰ পৰা বদলি কৰা হৈছে আপোনালোকে মঙলদৈ অসামৰিক চিকিৎসালয় ত্যাগ কৰক আৰু যি দুগৰাকী চিকিৎসকক ইয়াক নিযুক্তি দিয়া হৈছে তেওঁলোকক যোগদান কৰিবলৈ দিয়ক মোৰ ডক্টৰ বিজয় ভট্টাচাৰ্য এছ ডি এমও নতুনকৈ ইয়াতে ট্ৰেঞ্চফাৰ হৈছে মোৰ 21 তাৰিখৰ অৰ্ডাৰ হিচাপত মঙলদৈ চিভিল হস্পিটেলত ইয়াতে অহাৰ পিছত মই জইনিং লেটাৰ দিলোঁ কিন্তু চাৰ্জটো ল'ব পৰা নাই কাৰণ কিয় ছাছপেনশ্যনত থকাৰ এগেইনষ্টত মোক দিছিলে ছাছপেনশ্যনত থকা দুজনৰ পৰা চাৰ্জটো মই ল'ব পৰা নাই কাৰণ জইন ডাইৰেক্টৰে অৰ্ডাৰ এটা দিলে কিন্তু অলপ দিওঁতে দেৰি হ'ল 30 তাৰিখে দিলে 1 তাৰিখে আকৌ বন্ধ কৰি থ'লে চাৰ্জটো মই এতিয়ালৈকে পোৱা নাই ফলত ইনডাইৰেক্টলি মইহে ছাছপেনশ্যনত থকা যেন হ'লোঁ ছাছপেনশ্যনত আজিও আহিছিলোঁ কিন্তু এতিয়া যিহেতু কৰ্টৰ পৰা এখন হেৰি আহিলে সেইখনৰ উত্তৰটো এতিয়ালৈকে অহা নাই এই 1 তাৰিখে কৰ্টৰ পৰা এটা কিবা আহিছে সেইটো ৰিপৰ্টটো অহাৰ তাৰ কি এনচাৰ দিয়ে আমাৰ ডিৰেক্টৰ হেল্থ চাৰ্ভিছৰ পৰা মই জইন 28 তাৰিখে কৰিছোঁ কিন্তু চাৰ্জটো পোৱা নাই দুটা বস্তু থাকে আমাৰ 1 তাৰিখে আহিছে 28 তাৰিখে আপোনাৰ কিয় জইন কৰিব নাই 28 তাৰিখ 29 তাৰিখ 30 তাৰিখ তিনিদিন পাৰিলে হয় দিলে কৰি পেলালে দেৰি কৰি পেলালে ফলত মইহে ছাছপেনশ্যনত যোৱা যেন হ'ল ওলোটাকৈ মই এনাস্থেছিয়াৰ স্পেচিয়েলিষ্ট মই মোক ট্ৰেঞ্চফাৰ দিছিল কাৰণে আহিছিলোঁ জইনিং মই এপ্লিকেশ্যন দিলোঁ 28 তাৰিখে কিন্তু ছাৰ যেন মই ওদালগুৰি ব্লক পি এইচ চিৰ পৰা ট্ৰেঞ্চফাৰ হৈছে তাৰ পৰা আহি জইন কৰিছোঁ এপ্লিকেশ্যনখন জইনিংখন দিছোঁ কিন্তু ছাৰ্জ আমি ল'ব লাগে তো এই ছাৰ্জটো ল'ব পৰা নাই তো জইন ডাইৰেক্টৰ ছাৰ লিভত আছিলে তেখেতে সেই তেতিয়া তেখেতে লিভত আছিলে তেখেতে যাক ছাৰ্জ দিব দিছিলে তেখেতসকলে কৰোঁতে কৰোঁতে তিনিদিন লগালে ফলত মানে এইটো আকৌ ব্লক হৈ থাকিলে কামটো এতিয়ালৈকে হোৱা নাই এই মুহূৰ্তলৈকে আৰু হোৱা নাই মই আহিছোঁ আকৌ অফিচত ডেইলি সদায় আহি আছোঁ আহি পেলাই 28 তাৰিখৰ পৰা সদায় আহি আছোঁ সদায় এইখিনিয়ে আৰু এতিয়া আজি আকৌ কিবা অৰ্ডাৰ আহে নেকি চাওঁ সেইটো ৰখি আছোঁ আহিলে কি অৰ্ডাৰ আহে সেইখন চাইহে কাম কৰা যাব